নমস্কাৰ বন্ধুসকল সুইট হাজৰিকা ইউটিউব চেনেললৈ পুনৰ এবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকে মোৰ আগৰ এপিসোড কেইটা চাইছে আজি আমি এটা বিশেষ বিষয়ৰ ওপৰত আলোচনা কৰিম আমি যেতিয়া একক লিখোঁ ধৰক টকা হওক কেজি হওক এইবিলাক আমি এক্সেলত লিখিলে কিছু ক্ষেত্ৰত পূৰণ হৰণ কৰিবলৈ অসুবিধা হ'ব পাৰে বা এৰৰ আহিব পাৰে কিন্তু আমি যদি বিচাৰো যে সেই এৰৰটো হ'ব নালাগে তেনেহলে আমি কেনে ধৰণে আমি কৰিব পাৰো হেতু চাও উদাহৰণস্বৰূপে আপোনালোকৰ হাতত ধৰক 20 টকা বা আৰএস আছে এতিয়া আপুনি ইয়াৰ লগত 2 পূৰণ কৰিব হৈছে মাল্টিপ্লিকেশন কৰিব হৈছে বা পূৰণ কৰিব হৈছে তেতিয়া আপুনি লিখিব লাগিব a1 * a b1 কিন্তু এনে কৰিলে আপোনাৰ এনেকুৱা ধৰণৰ এটা এৰৰ দেখাব হ্যাজ ভ্যালু গতিকে এই এৰৰটো নাইকিয়া কৰিবৰ কাৰণে আপুনি এটা বিশেষ ট্ৰিক ব্যৱহাৰ কৰিব পাৰে সেই ট্ৰিকটো কেনেকুৱা চাও আমি কেনে ধৰণে কৰিব পাৰি আপোনালোকে প্ৰথমতে যিকিটা সেলত আপুনি কৰিব বিচাৰিছে সেইকিটা সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনালোকে ইয়াত যাব গৈ পেলাই আপোনালোকে হোমত নাম্বাৰ পাব নাম্বাৰৰ ভিতৰত আপোনালোকে মোৰ নাম্বাৰ ফৰমেট পাব মোৰ নাম্বাৰ ফৰমেটৰ ওপৰত ক্লিক কৰিব তাৰ পিছত পাব কাস্টমত আপোনালোকে প্ৰথম 0 যেটো আছে সেই 0টো ক্লিক কৰিব আৰু ইয়াত টাইপত গৈ আপোনালোকে স্পেস এটা দিব স্পেস দি ডাবল কটৰ ভিতৰত লিখিব আপোনালোকে জি হয় যদি আপুনি ওজন হিচাপত কৈছে কেজি মই ইয়াত ধৰক ওজন ধৰিছো কেজি লিখি ডাবল কট ক্লোজ কৰি প্লাই ওকে কৰি দিছো এতিয়া মই ইয়াত যদি লিখো 20 কেজি লিখা গৈছে 10 কেজি নিজে লিখা গৈছে 11 লিখি পেলাই এন্টাৰ মাৰিছো 11 কেজি লিখা গৈছে এতিয়া ইয়াৰ লগত যদি মই পইচাটো পূৰণ কৰো ধৰক প্ৰতি কেজিত 100 টকা এটো মাল্টিপ্লাই কৰিলে কি হ'ব আপোনাৰ a1 * b1 এনে কৰাৰ ফলত 2000 ওলাইছে কিন্তু ইয়াতে কোনো ধৰণৰ এৰৰ হোৱা নাই কিয় এৰৰ হোৱা নাই কাৰণ মই ইয়াতে কাস্টমত গৈ এটো ফৰমেট মিলাই দিছো এতিয়া ধৰক 50 ইয়াতো কি একে ধৰণে মই ফৰ্মুলাটো কৰিম ইয়াত আগতে 50 কেজি একানে ওলাইছে কাৰণ ইয়াতে মই এবাৰ ফৰ্মুলাটো চেঞ্জ কৰিছিলো গতিকে এটো জেনাৰেল কৰি দিব জেনাৰেল কৰিলে এটো আগৰ অৱস্থালৈ গুচি আহিব ঠিক ধৰণে এইটো ধৰক 40 তাৰ পিছত আপুনি এটো এনেকে ড্ৰেগ কৰি দিব তেতিয়া ইয়াত ভ্যালু বিলাক আহি যায় গতিকে ইয়াত এনেকে ভ্যালু বিলাক মাল্টিপ্লাই হৈ প্লাই আহিছে কিন্তু ইয়াত কেজিটো লিখা আছে ফৰ্মুলাত একো অসুবিধা হোৱা নাই গতিকে এনে ধৰণে আপোনালোকে কৰিব পাৰে এবাৰ আহক আমি চাও কেনেকে টকা লিখিব পাৰি ধৰক 100 লিখাৰ পিছত আপুনি পিছফালে টকা লিখিব লাগে ধৰক 100 টকাটো আপুনি কেনেকৈ ইংৰাজী মানে এক্সেলত লিখিব তাৰ কাৰণে আপুনি কাৰেন্সিত যাব কাৰেন্সিত গৈ আপুনি এখিনি যে আছে এখিনি তলৰ এই সিম্বলটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত মোৰ একাউন্টিং ফৰমেটত যাব মোৰ একাউন্টিং ফৰমেটত গৈ পেলাই আপুনি সিম্বলত ক্লিক কৰিব তাত আপুনি দেখিব আসামিজ লিখা আছে কোনো এটা জায়গাত আসামিজ লিখা থাকে মই অলপ খৰকে কৈছো তলৰ ফালে আছে যেন মোৰ বোধ হৈছে গতিকে মই অলপ খৰকে তললৈ গৈছো ইয়াত হিন্দীও আছে আসামিজও আছে তেনেকে আপুনি বিচাৰি পেলাই অসমীয়াটো ইয়াত আপুনি বিচাৰিব আৰবিক আছে আৰবিকৰ তলতে ঠিক হিন্দী আছে এটো হিন্দী এটো কাংকানি এটো নেপালী এনেকে আছে গতিকে ইয়াতে আসামিজ বুলি আছে বেংগলীত টাকা হয় আৰু অসমীয়াত টকা হয় গতিকে মূৰ্ধন্য টটো ইয়াত দিয়া হৈছে ওকে কৰিলে এটো টকা আহিব 100 টকা এনে ধৰণে আপুনি এটো ড্ৰেগ কৰিব পাৰে 100 টকাটো আহি থাকিব বা আপুনি ইয়াত বেলেগো লিখিব পাৰে 20 টকা বা আপুনি ইয়াত 30 টকা এনেকে হলনি কৰি দিব পাৰে মই এনেকে হলনি কৰি দিছো গতিকে আপোনালোকে আজি গম পালে যে এক্সেলত কেনেকে টকাটো লিখিব পাৰি এটো ইন্টাৰেষ্টিং নহয় নে বাৰু ঠিক সেই ধৰণে আপুনি হিন্দীও লিখিব পাৰিব ধৰক 25 रुपया যে 25 रुपया কাৰণে ৰুপি সিম্বলটো কেনেকে দিব আপুনি প্ৰথমতে ইয়াতে গল কাৰেন্সিত গৈ কাৰেন্সি সিম্বল সিলেক্ট কৰিলে মোৰ একাউন্টিং ফৰমেট সিলেক্ট কৰিলে তাৰ পিছত সিম্বলত আপুনি গৈ পেলাই হিন্দীটো বিচাৰিব লাগিব আমি অলপ আগত চাওতে দেখিছিলো যে অসমীয়াৰ ঠিক ওপৰতে হিন্দীটো ইয়াত দেখুৱাই আছিল গতিকে এনেকুৱা ধৰণৰ কথা আহি যায়
এইটো হিন্দী ঠিক আছে ওকে কৰিলা কৰাৰ লগে লগে 25 रुपया আহিছে গতিকে এনেকৈ ধৰণে এটো আগত কৰিব লাগিছিল পিছলে হৈছে এটো একো নাই এটো আমি জেনাৰেল কৰি ললে এটো চেঞ্জ কৰি লব পাৰিম এনে ধৰণে আমি হিন্দী বা অসমীয়া বা আপোনাৰ বেংগলী এনেকৈ আমি লিখিব পাৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকে কিছুমান নতুন কথা জানিব পাৰিলে আগলৈ এনে ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব লগতে লাইক আৰু কমেন্ট কৰিবলৈ নিশ্চয়কৈ নাপাহৰিব কাৰণ আপোনাৰ এটা লাইকে মোক উৎসাহ জগাব এনে ধৰণৰ ভিডিঅ'বোৰ বনাই যাবলৈ আৰু আপুনি যদি ভাবে যে এই ভিডিঅ'বোৰ চাই আমাৰ অসমীয়া সমাজৰ ব্যক্তিসকলে অকণমান হ'লে উপকৃত হৈছে নিশ্চয়কৈ আপুনি আপোনাৰ যিসকল লোকক ইয়াৰ প্ৰয়োজন আছে ভিডিঅ'টোৰ তেওঁলোকলৈ আপোনালোকে লিংকটো যাতে শ্বেয়াৰ কৰে কাৰণ এনে কৰিলে মই আৰু উৎসাহিত হ'ম আৰু নতুন নতুন ভিডিঅ' বনাবলৈ মই প্ৰেৰণা পাম গতিকে আজিলৈ তেন্তে আহোঁ